আজিৰ দিনটো মোৰ কাৰণে বহুতেই স্পেচিয়েল কিয়নো আমাৰ শাহুমা আহিছে আমাৰ ঘৰলৈ লগতে আমাৰ শাহুমাই লগতে লৈ আনিছে দুগৰাকীকৈ আলহী আৰু যিহেতুকে মায়ে আজি প্ৰথমবাৰৰ বাবে আমাৰ ঘৰলৈ আলহী আনিছে মানে শাহুমাই নিজৰ ল'ৰাৰ ঘৰ দেখুৱাবলৈ সখী লৈ আনিছে চ' মই অলপ প্ৰিপেয়াৰ্ড হৈ আছোঁ কিয়নো মাৰ সেয়া প্ৰথম আলহী আমাৰ ঘৰত তাৰপিছত গাঁৱৰ মানুহৰ এটা কথা মই সদায় লক্ষ্য কৰোঁ তেওঁলোকে আপুনি কিমান ধনী বা দুখীয়া সেইটো নাচায় তেওঁলোকে চাই মাথো আপোনাৰ ব্যৱহাৰ পাতি আৰু সেয়া আলহীক বহুৱাই মই অলপ চাহ পানী দিয়ে পাকঘৰলৈ আহিলোঁ দুপৰীয়া ভাত সাজ বনাবৰ কাৰণে আজি মই মাংসখিনি কুকাৰত বনাম কিয়নো আমাৰ মায়ে টান হ'লে খাব নোৱাৰে আৰু লোকেল চিকেনটো অলপ টান হয়েই নহয় জানো সেইটো কাৰণে মই বিলাহীখিনি গলিবলৈ দিয়ে মাহঁতৰ ওচৰলৈ আহিলোঁ যে মাহঁতে কি কৰি আছে চাবলৈ কিন্তু মই ইয়াতে দেখিলোঁ মাহঁতে অকণমান ভাগৰ লাগিলে অলপ হ'ব পায় সেইটো কাৰণে অলপ জিৰাইছে কিয়নো মাহঁতে বাগানৰ ৰাস্তাইদি খোজকাঢ়ি আহিছে তেওঁলোকক মামীহঁতকো বাগানখন দেখুৱাম বুলি আৰু সেইটো কাৰণে অকণমান জিৰাইছে আৰু ইয়াতে লগভগ মোৰ বিলাহী গলি গ'ল এতিয়া দি দিওঁ চিকেনখিনি আমাৰ শাহুমাই মাংসৰ লগত অকণমান মচুৰ দাইল দিলে ভাল পায় সেইটো কাৰণে মই অলপ মচুৰ দাইল ধুই মেলি দি দিম বুলি ভাবিছোঁ আৰু আপুনি এটা কথা লক্ষ্য কৰিব গাঁৱৰ মানুহে বহুত বেছি মছলাযুক্ত খাদ্য ভাল নাপায় তেওঁলোকে সদায় চিম্পলেই ভাল পায় সেইটো কাৰণে মই আজি চিম্পলকৈ বনাম চিকেনটো অলপ দেৰি এনেদৰে ভজাৰ পিছতে মই ইয়াতে অলপ পানী দি দিছোঁ কিয়নো বহুত বেছি জুলীয়া নকৰোঁ অকণমান জোল হ'লে খাবলৈ ভাল হয় নহয় জানো আৰু এতিয়া ঢাকোনখন মাৰি একেবাৰে 2-3টা চিটি হোৱালৈকে থৈ দিম কুকাৰখন আৰু লগতে এইফালে মই কেৰাহীখন পাতি দিছোঁ কিয়নো এটা ভাজি কৰি দিওঁ যিমান যি থাকিলেও এটা ভাজি নাথাকিলে যেন খাবলৈ ভাল নালাগে নহয় জানো আৰু ভাজিৰ কাৰণে মই কলিজা আৰু কুহুম থৈ দিছিলোঁ আনফালে মোৰ মানুহজনে অকণমান আহি মোক সহায় কৰি দিছে ভাজিৰ কাৰণে তেখেতেই ক'লে যে লাও শাকটো লগাই দিওঁ কিয়নো আমাৰ মায়ে বিলাহী দিয়াতকৈ অকণমান শাক পাত দিলে বেছি খাবলৈ ভাল পায় সেইটো কাৰণে সেয়া ব্যৱস্থা কৰা হৈছে আনিছে 20টামান চ' লগভগ মোৰ খানা পিনা চব ৰেডি হৈ গ'ল দুপৰীয়াৰ ভাত সাজ আৰু ইয়াতে মই বহুত বেছি চিটি মাৰিব নিদিলোঁ দুটাই মাৰিব দিলোঁ কিয়নো কুকুৰাটো বহুত বেছি ডাঙৰ নাছিলে 1 কেজি মানৰ হয়তো হ'ব আৰু অলপ কোমলীয়াই নহয় জানো আৰু সেইটো কাৰণে সেয়া দেখিছে নহয় বহুত য়াম লাগিছে ন দেখিবলৈ ৱাও আৰু ইফালে মোৰ চব্জিও হৈ গ'ল মই আচলতে অলপ হাফ ফ্ৰাই কৰিছোঁ কিয়নো তেওঁলোকে ড্ৰিংকছৰ লগত খাব চ' মই ফুল ফ্ৰাই কৰি দিয়া নাই বহুত বেছি সিজিব দিয়া নাই আৰু এইফালে মাহঁতকো মাতি দিলোঁ একেবাৰে পাকঘৰলৈ
আৰু সেয়া একচুৱেলি দেখিবলৈ হয়তো পানীৰ নিচিনা লাগিছে নহয় জানো, সেয়া পানী নহয়, সেয়া পিয়'ৰ ফটিকা। আমাৰ গাঁৱতে যিহেতু বনায় আৰু মাহেঁতি ৰেড ৱাইনবোৰ খাবলৈ বৰ বেছি ভাল নাপায়, সেইটো কাৰণে ফটিকা লগত লৈ আহিছে। আৰু অলপমান বুঢ়া বুঢ়ী বয়সত অলপ খাবলৈ বিচাৰে নহয় জানো, সেইটো কাৰণে মই মানা নকৰোঁ। আনদিনা আমাৰ শাহুমাই কিন্তু এইবোৰ একো নাখায়, কিন্তু আজি লগৰীয়া থকাৰ কাৰণে অকণমান লৈছে, নহ'লে এনেই বেয়া লাগে নহয় জানো লগৰীয়াকেইজনীক অকলশৰে এৰিবলৈ। আৰু এইফালে তেওঁলোকৰ কাৰণে অকণমান বেঙেনা ভাজি দিম বুলি ভাবিলোঁ শুকানকৈ খাব পৰাকৈ, কিন্তু মই ইয়াতে দেখিছেই নহয় গোটেই পাকঘৰখনৰ অৱস্থা নাইকিয়া হৈ গৈছে। পিছত একেবাৰে চাফা কৰিম আৰু সেয়া চাওক, মায়ে মোক অকণমান বাকি দিলে আৰু ট্ৰাই কৰিবলৈ ক'লে, কিন্তু সেয়া একচুৱেলি বহুতেই ষ্ট্ৰং। আৰু সেয়া আমাৰ যেতিয়া গাঁৱত বনোৱা হয় প্ৰপাৰ গুড় দি বনায়, বহুত কাৰাকৈ, সেইটো কাৰণে মই ভয় খালোঁ। বাট তথাপিও মানুহজন ঘৰত আছে, সেইটো কাৰণে মই টেনশ্যন লোৱা নাই। আৰু মাও ক'লে আহা আহা বুলি, অকণমান খাই লোৱা, বহুত ধুনীয়া। আৰু আপোনালোকে হয়তো ভাবিব পাৰে মই কেলৈ মাহঁতৰ লগত এনেকৈ বহি খাওঁ। আচলতে আমাৰ মায়ে তেনেকুৱাই, নিজৰ ছোৱালী আৰু নিজৰ বোৱাৰীৰ মাজত ভেদভাৱ নাৰাখে। চ' আমিও শাহুমা বুলি কেতিয়াও ভবা নাই, নিজৰ আৰু এজনী মা বুলিয়ে ভাবি আহিছোঁ আজিলৈকে, আৰু এনেদৰেই আমি থাকোঁ। আৰু সেয়া সকলোৱে ভাত চাত খায়ে ওপৰলৈ আহিলোঁ ছতত অকণমান ৰ'দ ল'ম বুলি, কাৰণ বহুত ঠাণ্ডা পৰিছে নহয় জানো। আৰু মামীয়ে জানে আমাৰ ঘৰত তামোল চামোল খোৱা মানুহ নাই, আৰু মই পাহৰি যাওঁ কথাবোৰ যে তামোল চামোল যে লৈ থ'ব লাগে, সেইটো কাৰণে মামীয়ে নিজে তামোল চামোল একেবাৰে লৈ আনিছে মোনাত ভৰাই, কিয়নো তামোল খোৱা মানুহে তামোল নোখোৱাকৈ থাকিব নোৱাৰে নহয় জানো। জাৰৰ দিনবোৰ তেনেই ছুটি নহয় জানো, তেনেদৰে চাওঁতে চাওঁতে কেনেদৰে দিনটো পাৰ হৈ গ'ল গমেই নাপালোঁ। এতিয়া ৰাতিৰ ভাত সাজ বনাবলৈ সময় হ'ল। ইফালে মাহঁতক অকণমান টিভিটো লগাই দি মই পাকঘৰলৈ আহিলোঁ, আৰু পাকঘৰত ইতিমধ্যে মোৰ প্ৰভুজনাই মানে মোৰ মানুহজনে অলৰেডি ৰাতিৰ ভাত সাজৰ কাৰণে আৰম্ভ কৰি দিছে। ইফালে কলপাতো কাটিছে মাছ পাতত দিবলৈ, আৰু সেয়া পাতত দিবলৈ, আৰু এইটো লাওৰ লগত বনাবলৈ। জয় কৃষ্ণগুৰু, তেনেহ'লে বলক আৰম্ভ কৰি দিওঁ। যেতিয়ালৈকে মই মাছ ভাজি আছোঁ, তেতিয়ালৈকে মোৰ প্ৰভুজনাই মানে মোৰ মানুহজনে সেয়া পাতত দিবৰ বাবে মাছখিনি বাছি দিছে, লগতে চব্জিখিনি কাটি মোক ইয়াতে অলপ সহায় কৰি দিছে, কিয়নো তেওঁলোকে অলপ সোনকালে খাই বৈ শুব বিচাৰিছে, যিহেতু ভাগৰ লাগি আহিছে নহয় জানো। ইফালে মোৰ মাছ ভজা হৈ গ'ল, আৰু ইয়াতে মই চব্জিখিনি উঠাই দিছোঁ। Doon na napag-game na kan.
স্বৰ্ণা ঘাটত সময় পাম যে Naku tawar apa na yarai ban mane pola. Tawar apa na yarai paye pada. Betul. ফাইনেলি পাতত দিয়া মাছ ৰেডি হৈ গ'ল যিহেতু আৰু এতিয়া মই মামীহঁতক ভাত পানী খুৱাই দিওঁ আকৌ লগ পাম আপোনালোকক মোৰ নেক্সট ভিডিঅ'ত চ' আজিলৈ আহিছোঁ বাই